তো নতুন ভিডিও আহি গৈছে, তো সকলোৱে চাব। তো এটা নৰ্মেল ব্লগে দিছোঁ এইটো ব্লগ। তো ভাল ভাল ধুনীয়া না ব্লগ আহি আছে অতি সোনকালে। তো যোনে যোনে চাইছে এটা লাইক কৰি দিয়া। তো নিউ ভিডিও আজি আপলোড হৈ গ'ল, তো সকলোৱে চাব। তো দুজন আহিছে, এটা নৰ্মেল ব্লগ আপোনালোকৰ মাজলৈ আজি আনিছোঁ। তো চাবচোন ব্লগটো কেনেকুৱা পায়। তো লাইক কৰি দিয়া এটা এটা। তো আৰু এজন আহিছে, তো লাইক কৰি দিয়া এটা। জ্যোতি বৰপেটা চালো, নৰ্মেল ব্লগে দিছোঁ এইটো ব্লগ। তো কেনেকুৱা পালে জনাব। তো আজিকালি বহুত তেনেকুৱা আছে, কাম নকৰাকৈ এনেই আছে। তো আজিকালি উপায় থাকিলে নহ'ব, সকলোতে থাকিব লাগিব, তেতিয়াহে আগবাঢ়িব পাৰিব। তাৰ মাজেদি ইউটিউবো কৰি আছোঁ, তাৰে মাজেদি আৰু কামো কৰি আছোঁ। তাৰ কামৰ ব্যস্ততাৰ মাজত অজয় ভাত খালি নাই খোৱা এতিয়ালৈকে। যদি অজয় তুমি খালা না, কোনে কোনে ভাত খালা কোৱা। আৰু ফুড চেলেঞ্জ আহি আছে আমাৰ, আৰু বহুতকেইটা এইবাৰ ভাল ভাল ভিডিঅ' আপোনালোকৰ মাজলৈ আনি আছোঁ অতি সোনকালে। তো ফাৰ্মাচীতে থাকিব লগা সেইকাৰণে ভিডিঅ' এটা অলপ পলম হয়। আৰু হ'লেও এইবাৰ এখন ৰুটিন মতে কাম কৰিম এইবাৰ, মানে দেরি দেরিগুলো নাহি আর এবার ব্লগবর অতি সোনকালে আহিব, মানে বহুত জলদি জলদি আহি আক ব্লগ। লগতে আর বিভিন্ন আমার ওয়েব সিরিজ এখনের কাম চলি আছে, তো সেইখন আহিব বাকি আছে। তো সকলে ভাল হব চাই। বহুত
খারাপ মা পিছত ভিডিও দিয়াত ডেইলি চেনেলটো বহুত ডাউন হৈ গ'ল, সেইকাৰণে ভিডিঅ'ত মানে ইউজ নাহে আৰু। তো কেনেকুৱা ভিডিঅ' লাগে ইয়াৰ নেক্সট, কেনেকুৱা ভিডিঅ' লাগিব তো জনাব। লাইক কৰি দিয়া এটা এটা, যোনে যোনে আছে লাইক কৰি দিয়া। কামৰ পৰা আহিলোঁ, কামৰ পৰা আহিলোঁ সেইকাৰণে অলপ জিৰাই লাইভে আহিলোঁ আপোনাৰ লগত কথা পাতিবলৈ। তো এনেই থকা যায় এইখিনি সময়, আৰু যিহেতু ব্লগ আজি দিলোঁৱে আৰু সুন্দৰ সুন্দৰ ব্লগ আহি আছে। আরো একজন আছে, তো লাইক করে দিয়া, লাইক করে দিয়া। আজির ভিডিওটা চালান না জানাব সকলে, এটা সুন্দর ব্লগ, নর্মেল ব্লগে দেখাবলে চেষ্টা করছো। তো আমার মাসে আমার কেনেকুৱা কি গোটেইখিনি হলেও কম পরিমাণে হলেও আপনারা দেখাবলে চেষ্টা করছো। এজন আহিছে, তো লাইক কৰি দিয়া। আৰু এজন আহিছে, তো লাইক কৰি দিয়া এটা এটা, যোনে যোনে চাই আছে এটা এটা লাইক কৰি দিয়া। তো আজি ভিডিঅ' আপলোড হৈ গ'ল, আজি ভিডিঅ' আপলোড হৈ গ'ল। তো চালে নাই জনাব, এটা নর্মেল ব্লগে দেখাবলৈ চেষ্টা করছো আপোনালোকৰ মাজত চেষ্টা করছো। তো কেনেকুৱা পালে জনাব। তো এনেকুৱা নর্মেল ব্লগ মাজে সময়ে আহি থাকিব, তার মাজতে ভাল ভাল ভিডিও আহি থাকিব। প্রায় 30% মানে বাকি, 30%ই হয়েছে আমার ওয়েব সিরিজখন, আহিবলগীয়া ওয়েব সিরিজখনের, যার নাম হয়েছে সপোন। আর বাকি 70% কাম এতিয়াও বাকি, এতিয়াও বাকি আছে। তো জানি আপোনালোকে, তো ফার্মাসীত বহুত কামৰ মাজতে, তাৰে মাজেদি কৰিব লগা হয়। তাতে আৰু ৰবিবাৰ বন্ধ, ৰবিবাৰ বন্ধ, ৰবিবাৰে যিমানখিনি কাম থাকে ৰবিবাৰে কৰিব লগা হয় আমাৰ ভিডিঅ'ৰ কাম। তো আৰু এজন আহিছে, তো লাইক কৰি দিয়া, যদি লাইক কৰা নাই লাইক কৰি দিয়া এটা। ফুড চেলেঞ্জ আহি আছে আমাৰ নতুন ভিডিঅ', ফুড চেলেঞ্জ বহুত দিন কৰাই নাই। তো বহুতে ভাবিব পাৰে যে এইটো ব্লগ চেনেল, মানে বেলেগ বেলেগ ইয়াত ভিডিঅ' আহে। তো একো নাই, এটা কণ্টেণ্টে দি থাকিব নোৱাৰোঁ, বহুত ব্যস্ত কামৰ মাজেদি। তাৰে মাজেদি আপোনালোকক বেলেগ বেলেগ কণ্টেণ্ট দিবলৈ চেষ্টা কৰিছোঁ। তো লাইক কৰি দিয়া, লাইক এটা এটা লাইক কৰি দিয়া যোন যোন আছা। আৰু নতুন ভিডিঅ' আহি আছে, ধুনীয়া ধুনীয়া ভিডিঅ' আপোনালোকে দেখাবলৈ চেষ্টা কৰিম। আজিতো নৰ্মেলি ব্লগ দিলোঁ আজি, তো কেনেকুৱা পালে জনাব কমেণ্টত।
तो हमारे नेक्स्ट जो वीडियो है वो यार कुछ चैलेंज आई हुआ था वीडियो अपना जगह व्यवस्था करें तो कहने का जाना वो आगर आगर वीडियो भारे रेस्पॉन्स से अपन लोग তার লাইভটোত আৰু 5 মিনিট সময় আছোঁ আৰু তাৰপিছত যাম ভাত খাব হৈছে আৰু তলৰ সময় এনেই আহিলোঁ আৰু আপোনাৰ লগত কথা হ'বলৈ আৰু কিছু আৰু আমাৰ নতুন ৱেব ছিৰিজ যেতিয়ালৈকে আমি ডেটটো ফিক্স কৰা নাই কোনদিনা আপলোড কৰোঁ তো অলপ টাইম লাগিব আৰু তো 30% হৈছে মই ক'লোৱে আৰু বাকী 70% বাকী আছে এতিয়ালৈকে হোৱা নাই গোটেইখিনি কাম কাম নাই আৰু বহুত টাইম লাগি যাব তো সেইকাৰণে আৰু বহুত দিন ভিডিঅ' দিয়া নাই সেইকাৰণে ভিডিঅ' দি আছোঁ এটা দুটা কৰি ব্লগ হওক বা নৰ্মেল ব্লগে হওক আপোনালোকেতো চাইছে যদি ভিডিঅ'বোৰ ভাল লাগে তো বা ভাল পায় তেতিয়াহ'লে আনজনলৈ শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব শ্বেয়াৰ কৰি দিব তো লাইক করে দেওয়া তারা জনে জনে আসা লাইক করে দেওয়া আর 2 মিনিট আসো 2 মিনিট পিছত তার লাইভটি এন্ড করিম নতুন ভিডিও আহি আছে আৰু এটা ৰবিবাৰে ধুনীয়া মানে ৰবিবাৰে যদি দেওবাৰে ৰবিবাৰে আপলোড হ'ব নহ'লে সোমবাৰে আপলোড হ'ব ভিডিঅ' এটা ধুনীয়া ভিডিঅ' আহি আছে যদি যোৱা হয় তেতিয়াতে নকওঁ কাৰ লগত কেনেকুৱা কি ভিডিঅ' আহিব এটা ভাল ভিডিঅ' আহি আছে আপোনালোকৰ মাজলৈ আৰু 1 মিনিট আছোঁ আৰু 1 মিনিটত যাওঁ আৰু ভাত দিছে মাতি আছে তো ভাত চাত খাওঁ আৰু আৰু বাকী আছে কিছুমান আমাৰ ৱেবছ আহিব লাগে ৱেব ছিৰিজখনৰ কিছু কাম বাকী আছে তো এডিটিং কৰিব লাগিব আৰু বহুতখিনি কাম আছে বাকী তো অলপ অলপকৈ কৰি আছোঁ যিহেতু ময়ে এডিট কৰিব লাগে আৰু ষ্টৰিটো মই নিজে লিখিছোঁ আৰু সেই ষ্টৰিটোত তো বাকীখিনি নকৰোঁ ছাছপেঞ্চত থৈ দিছোঁ তো আহিলে গম পাব 5 বজাত যেতিয়া দিম তাৰে আগতে জনোৱা হ'ব আরও জন আছে তো লাগে তা করি দিয়া জনে জনে আসা তো লাইভটি এন্ড করিমে আর বেশি দাম না থাকার ওই ভাত খাওয়া বাকি আছে তো ভাত খাওয়া যাম আর রবিবারে যদি যাওয়া হয় তো এটা সুন্দর ব্লগ আপনারা দেখি যাব তো বহুত কিতা হব বাৰু ভাল ভাল ব্লগ আহিব নেক্সট অথবা আপনাদের সাপোর্ট লাগিব যাতে আগলৈকে নিজৰ বুলি ভাবি শ্বেয়াৰ কৰে বা আপোনালোকে যাতে ছাপোৰ্ট কৰি যায় এনেদৰে তো এতিয়া এণ্ড কৰিম দুজন আছে এতিয়া তো লাইভটোৰ এণ্ড কৰোঁ ইমানটোৱে শেষ কৰোঁ তো গুড নাইট